নমস্কাৰ, মই দীক্ষিত শৰ্মা। আৰু কেইটামান মাহৰ ভিতৰতে ৰাজ্যত অনুষ্ঠিত হ'ব 4টা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচন। ৰঙাপাৰা, ৰাতাবাৰী, সোণাৰী আৰু জোনাই এই 4 সমষ্টিত বিধানসভাৰ উপ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু কেইটামান মাহৰ ভিতৰত। কিন্তু শাসকীয় ভাৰতীয় জনতা পাৰ্টীয়ে এই 4টা সমষ্টিতে কাক প্ৰাৰ্থিত্ব প্ৰদান কৰিব ইতিমধ্যে বিজেপিয়ে আৰম্ভ কৰিছে কুচকাৱাজ। টাইম এইটৰ হাতত আহি পৰিছেহি ভাৰতীয় জনতা পাৰ্টীৰ সাম্ভাব্য প্ৰাৰ্থীৰ তালিকা। 4 সমষ্টিত হ'বলগীয়া উপ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীয়ে কাক কাক প্ৰাৰ্থিত্ব প্ৰদান কৰিব সেই তালিকাখন টাইম এইটৰ হাতত আহি পৰিছেহি। আৰু আমি আমাৰ দৰ্শকসকলক, টাইম এইটৰ দৰ্শকসকলক বৰ্তমান দেখুৱাব ওলাইছোঁ কোন সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ কোন প্ৰাৰ্থীয়ে প্ৰাৰ্থিত্ব পোৱাৰ সম্ভাৱনা আছে। ৰাজ্যৰ 4 সমষ্টিৰ বিধানসভা নিৰ্বাচন আৰু ইতিমধ্যে উল্লেখ কৰাৰ নিচিনাকে টাইম এইটৰ হাতত আহি পৰিছে সাম্ভাব্য প্ৰাৰ্থীৰ তালিকা। বিজেপিয়ে ইতিমধ্যে প্ৰস্তুত কৰিছে সাম্ভাব্য প্ৰাৰ্থীৰ পেনেল, ইতিমধ্যে শাসকীয় ভাৰতীয় জনতা পাৰ্টীৰ ফালৰ পৰা প্ৰস্তুত কৰা হৈছে। প্ৰথমে আহিছোঁ ৰঙাপাৰা সমষ্টি। ৰঙাপাৰা সমষ্টিত প্ৰথম স্থানত ৰঙাপাৰা, সোণাৰী। ৰঙাপাৰা সমষ্টিত জিতু কিষাণে প্ৰাৰ্থিত্ব লাভ কৰাৰ সম্ভাৱনা আছে। দিগন্ত ঘাটোৱাৰ, বাটাক ওৰাং আৰু মৃণাল শইকীয়া এই 4 সমষ্টিৰ এই 4জনীয়া প্ৰাৰ্থীৰ তালিকা পেনেল ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰস্তুত কৰিছে ৰঙাপাৰা সমষ্টিৰ বাবে। আকৰ্ষণীয় হৈ আছে সোণাৰী সমষ্টি। সোণাৰী সমষ্টিত দয়ানন্দ বুঢ়াগোহাঁই, লক্ষ কোঁৱৰ, ধৰ্মেশ্বৰ কোঁৱৰ, অনুপ সিং ৰাজপুৰোহিত, কৃষ্ণমণি চুতীয়া আৰু অশ্বিনী চেতিয়া এই 6জনীয়া প্ৰাৰ্থীৰ সাম্ভাব্য তালিকা প্ৰস্তুত কৰিছে বিজেপিয়ে। জনীয়া সমষ্টিত মুক্তাৰ আহমেদ খান আৰু লিয়াকত আলী দুজনীয়া পেনেল প্ৰস্তুত কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে জনীয়া সমষ্টিৰ বাবে। আৰু ৰাতাবাৰী সমষ্টিৰ বাবে 4জনীয়া পেনেল বিজয় মালাকাৰ, ৰতীশ ৰঞ্জন দাস 4জনীয়া সমষ্টি ৰাতাবাৰী সমষ্টিৰ বাবে ইতিমধ্যে প্ৰস্তুত কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে 4জনীয়া সাম্ভাব্য প্ৰাৰ্থীৰ তালিকা। ৰাতাবাৰী সমষ্টিৰ বাবে সুধাংশু দাস আৰু মুনু স্বৰ্ণকাৰ এই 4জনীয়া প্ৰাৰ্থীৰ নাম ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰস্তুত কৰিছে। আগন্তুক কেইটামান মাহৰ ভিতৰত বিধানসভাৰ হ'বলগীয়া 4টা বিধানসভা সমষ্টিত হ'বলগীয়া সম্ভাৱ্য উপ নিৰ্বাচনৰ বাবে ভাৰতীয় জনতা পাৰ্টীয়ে ইতিমধ্যে পেনেল প্ৰস্তুত কৰিছে। আমি যদি সেই পেনেলকেইটা পুনৰ দেখুৱাবলৈ পাৰোঁ, আৰু ৰঙাপাৰা সমষ্টিত মই আৰম্ভ কৰিছোঁ। ৰঙাপাৰা সমষ্টিত 1 নম্বৰত আছে জিতু কিষাণ। আমি যদি ৰঙাপাৰা সমষ্টিটো পুনৰ দেখুৱাব পাৰোঁ, ৰঙাপাৰা সমষ্টিত আছে জিতু কিষাণ, দিগন্ত ঘাটোৱাৰ, বাতাস ওৰাং আৰু মৃণাল শইকীয়া এয়া হ'ল ৰঙাপাৰা সমষ্টিৰ। সোণাৰী সমষ্টি যদি আমি দেখুৱাব পাৰোঁ, সোণাৰী সমষ্টিত আছে দয়ানন্দ গোহাঁই, লক্ষ কোঁৱৰ, ধৰ্মেশ্বৰ কোঁৱৰ, 6জনীয়া প্ৰাৰ্থীৰ তালিকা আছে অনুপ সিং ৰাজপুৰোহিত, কৃষ্ণমণি চুতীয়া আৰু অশ্বিনী চেতিয়া এই 6জনীয়া প্ৰাৰ্থীৰ তালিকা আছে প্ৰস্তুত কৰিছে পেনেল প্ৰস্তুত কৰিছে সোণাৰী সমষ্টিৰ বাবে। জনীয়া সমষ্টিত 2জনীয়া প্ৰাৰ্থীৰ পেনেল মুক্তাৰ আহমেদ খান আৰু লিয়াকত আলী। আৰু ৰাতাবাৰী সমষ্টিত বিজয় মালাকাৰ, ৰতীশ ৰঞ্জন দাস, সুধাংশু দাস, মুনু স্বৰ্ণকাৰ এই 4জনীয়া প্ৰাৰ্থীৰ তালিকা পেনেল ৰাতাবাৰী সমষ্টিৰ বাবে। আৰু লক্ষণীয় দিশটো এইটো যে জোনাই সমষ্টিত সম্ভাৱনা আছে যে সংখ্যালঘু প্ৰাৰ্থীয়ে প্ৰক্ষেপ কৰিব ভাৰতীয় জনতা পাৰ্টীয়ে। আৰু ভাৰতীয় জনতা পাৰ্টীৰ যি 2জনীয়া পেনেল জোনাই সমষ্টিত প্ৰস্তুত কৰা হৈছে, 2জনীয়া পেনেলতে আছে ভাৰতীয় জনতা পাৰ্টীৰ ফালৰ পৰা সংখ্যালঘু সম্প্ৰদায়ৰ ব্যক্তিকেই প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ ইতিমধ্যে সম্ভাৱনা আছে। এয়াই হ'ল 4 সমষ্টিত সম্ভাব্য প্ৰাৰ্থীৰ তালিকা। সোণাৰী সমষ্টিত 6জনীয়া সম্ভাব্য প্ৰাৰ্থীৰ পেনেল আছে, ৰাতাবাৰী সমষ্টিত 4জনীয়া সম্ভাব্য প্ৰাৰ্থীৰ পেনেল আছে, জোনাই সমষ্টিত আছে 2জনীয়া সম্ভাব্য প্ৰাৰ্থীৰ পেনেল আৰু ৰঙাপাৰা সমষ্টিত 4জনীয়া সম্ভাব্য প্ৰাৰ্থীৰ পেনেল। এয়া টাইম এইটৰ হাতত আহি পৰিছে এক্সক্লুচিভ তালিকা। ভাৰতীয় জনতা পাৰ্টীয়ে 4 বিধানসভা সমষ্টিৰ বাবে যি পেনেল প্ৰস্তুত কৰিছে, সেই পেনেলৰ সম্ভাব্য যি পেনেল আছে সেই পেনেলৰ তালিকা আমি টাইম এইটৰ দৰ্শকসকলক দেখুৱাই আছোঁ, য'ত সকলোতকৈ আকৰ্ষণীয় যুঁজ য'ত হ'ব বুলি ধৰি থকা হৈছে সোণাৰী সমষ্টি। সোণাৰী সমষ্টিত ভাৰতীয় জনতা পাৰ্টীয়ে 6জনীয়া পেনেল প্ৰস্তুত কৰিছে। ৰঙাপাৰা সমষ্টিত 4জনীয়া পেনেল, জোনাই সমষ্টিত 2জনীয়া পেনেল আৰু ৰাতাবাৰী সমষ্টিত 4জনীয়া পেনেল। সোণাৰী সমষ্টিত দয়ানন্দ বৰগোহাঁই, লক্ষ কোঁৱৰ, ধৰ্মেশ্বৰ কোঁৱৰ আৰু কৃষ্ণমণি চুতীয়া আৰু অশ্বিনী চেতিয়া
অনুপ সিং রাজপুরোহিতর নামও আছে সোনারী সমষ্টিত। কৃষ্ণমণি চুতীয়া আর অশ্বিনী চেতিয়া এওঁলোক দুজোর নামও ইতিমধ্যে সন্নিবিষ্ট হয়েছে। চারি সমষ্টিত জনিয়া সমষ্টির মুক্তার আহমেদ খান আর লিয়াকত আলী ভারতীয় জনতা পার্টির সম্ভাব্য প্রার্থীর তালিকা। রাতাবাড়ি সমষ্টিত বিজয় মালাকার, রতীশ রঞ্জন দাস, সুধাংশু দাস আর মুন স্বর্ণকার এই চারিজনীয় প্যানেল ইতিমধ্যে ভারতীয় জনতা পার্টিয়ে প্রস্তুত করেছে। কিন্তু ইয়ার এই প্যানেলর সন্দর্ভত এই মুহূর্তলৈকে অন্তিম সিদ্ধান্ত গ্রহণ করা হওয়া নাই। কিন্তু আরো কেটামান মাত্র দুটা বা তিনটা মাহর পিছতে বিধানসভার অনুষ্ঠিত হব উপনির্বাচন, চারি বিধানসভা সমষ্টির নির্বাচন উপস্থিত অনুষ্ঠিত হব। তার সম্ভাব্য প্রার্থীর তালিকা আমি টাইম এইটর দর্শকলক দিছো।